হেই বন্ধুসকল, ফুৰিবলৈ গৈছিলোঁ, হঠাতে এটা বস্তু দেখা পালোঁ। চাওকচোন কেনেকুৱা বস্তু, মানে এটা দমকলৰ পৰা অট'মেটিক পানী ওলাই আছে। অকণমান জুম কৰি দেখাবলৈ চেষ্টা কৰিছোঁ, চাওকচোন ওচৰত যাই দেখাম ব্ৰ। গৰম লাগিলে তলত বহি গ'লে হ'ল, বিন্দাছ ধুই থাকক গা। এনেকুৱা দমকল দেখিছে নেকি কেতিয়াবা? চাওকচোন অট'মেটিক পানী ওলাই আছে। আৰু নিশ্চয় সকলোৱে দেখা পাইছে ভালকৈ, আৰু জুম কৰি দেখাইছোঁ চাওক। এনেকুৱা ধৰণৰ কেতিয়াবা দমকল দেখা পাইছে নেকি? বাৰিষাৰ সময় আচলতে পানী হৈ আছে বহুত জেগাত, তো অট'মেটিক লৈ আছে, অট'মেটিক পানী পৰি আছে, নিশ্চয় দেখা পাইছে। পানী ওলাওঁতে একো ডাঙৰ কথা নহয়, এতিয়া কিছুমানে ক'ব পাৰে, কিন্তু মেইন কথাটো হ'ল ইয়াৰ ভেল, দমকলৰ ভেল আৰু ৱাছাৰ। নিশ্চয় সকলোৱে জানে ভেল আৰু ৱাছাৰ ডুবে যোৱা নাই এতিয়ালৈকে। চাওকচোন ভালকৈ জুম কৰি দেখাইছোঁ, ডুব যোৱা নাই, পাইপডাল অনলি ডুব গৈ আছে। কিন্তু পাইপডাল ডুব যোৱাৰ ফলতো পানী ওলাই আছে, কোনো মানে প্ৰেছাৰ নপৰাকৈ পানী পৰি আছে। খালি দেখা পাই অকণমান আচৰিত লাগিল, সকলোৱে ভিডিঅ' তুলি আছে। ভাবিলোঁ একবাৰ ভিডিঅ' তুলি দেখাই দিওঁ আপোনালোকক। অট'মেটিক 24 ঘণ্টা হৈ গ'ল, পানী পৰি আছে এতিয়াও।